কৃষ্ণম পৰম হেমহী ক'ব পাৰিলেহেঁতেন ব্ৰহ্মা কৰম ধিমহী ক'ব পাৰিলেহেঁতেন শিৱ পৰম ধেমহী বুলি ক'ব পাৰিলেহেঁতেন কোনো দেৱতাৰ নামেই উল্লেখ কৰা নাই সেইটো বহুত গুৰুত্বপূৰ্ণ কথা ভাগৱত শাস্ত্ৰ যদিও কৃষ্ণ পুৰুষৰ স্বয়ংলীলাসমূহ বৰ্ণিত হৈছে কৃষ্ণ পুৰুষৰ সেৱা ভক্তিকে ভাগৱতৰ মুখ্য নিৰ্ণয় কৰিছে ভক্তি হিচাপে কিন্তু প্ৰাৰম্ভণিক চৈত্যম কৰম ধিমহী বুলি উল্লেখ কৰিছে গতিকে কি সত্য কি বস্তু যে যিটো অক্ষয় অব্যয় কোনো কালে বিনাশ নহয় অবিনাশ চিৰশাস্ত্ৰটো আজিও আছে আৰু আছিল আৰু অনাগত আলহিকেও থাকিল যাক আমি একেষাৰে চৈতন্যস্বৰূপ বুলি কওঁ চৈতন্যস্বৰূপ শব্দৰ অৰ্থটো কি যাৰ কোনো কালে